আজি আমি জানিবলৈ চেষ্টা কৰিম যোগাগ্ৰী পূজা কেনেকৈ আৰম্ভ হৈছিল। আমাৰ যোগেন শৰ্মা কুৰি ডাঙৰীয়ে আমাক জনাব। আমি যদি মা জগতধাত্ৰীৰ কথা ক'ব যাওঁ, প্ৰথমে আমি সৃষ্টিলৈ যাব লাগিব। আমি সৃষ্টিৰ কথা ক'ব গ'লে জানো, প্ৰথম মা দুৰ্গা। মা দুৰ্গাৰ দ্বিতীয় প্ৰকাৰে পূজা হৈছিল। প্ৰথম চ'ত মাহত সুৰক্ষা কৰিছিল আৰু আহিন বা কাতি মাহত ৰামে সীতাক উদ্ধাৰ কাৰণে সকলোকে পূজা কৰিছিল। এই দুখন পূজা আমাৰ ধুনীয়াকৈ প্ৰচলিত হৈ আছে, কিন্তু মা জগতধাত্ৰী এই পূজাখন বৰ্তমান অসমত এতিয়া আমাৰ অতি হেৰি হেৰি হৈ আছে, তাকৰ আছে। কিন্তু এওঁ মা নৱদুৰ্গা, মা দুৰ্গাৰ দৰ্শন আছে, তেওঁ কিন্তু চতুৰ পূজা। এওঁৰ সৃষ্টি হ'ল নাৰায়ণী, তেওঁ নাৰায়ণ ৰূপ লৈ আছে পৃথিৱীত। এইকাৰণে আহিব লগা হ'ল যে যদি দেৱতাসকলৰ অভিভাৱক এজন ঋষি অভিভাৱ্য হৈ পৃথিৱীত হস্তিৰূপে আহি স্থাপন হৈছে আৰু তেওঁৰ নাম আছিল কলিতা হ'ল। তেওঁক তেতিয়া এটা দেৱতাসকলে বৰ দি গৈছিল যে যিজনী একজনী ছোৱালী যেতিয়া তোৰ মৃত্যু হ'ব তেতিয়া তই পৃথিৱীত আকৌ আহি আমাৰ লগত বাস কৰিব পাৰি। ইয়াত যদি আমাৰ জগতধাত্ৰী পূজাটো কেনে হয়, আমাৰ যদিও আমি ষষ্ঠী সপ্তমী অষ্টমী নৱমী দশমী কৰোঁ, কিন্তু জগতধাত্ৰী পূজাৰ মূল পূজাখন হ'ল নৱমী। আমাৰ এই জগতধাত্ৰী পূজাত আমি মূৰ্তি দিছোঁ। যদি আমি প্ৰকৃততে কৰিব যাওঁ, যাৰ সমগ্ৰ গোসাঁই আছে সেই গোসাঁকে উদযাপন কৰিব পাৰি। তেওঁ নাৰায়ণী, তেওঁ নাৰায়ণ আৰাম এটা ৰূপ, তেওঁ জগতধাত্ৰী নামটো কিয়? আমাৰ প্ৰথম কথা হ'ল এইটো, পৃথিৱীখনত যেতিয়া অন্যায় বিনায় আচাৰ ব্যৱহাৰ ৰীতি নীতি সত্য এই পৃথিৱীখনক উদ্ধাৰ কৰিবলৈ মহাপ্ৰভু ভোলানাথে তেওঁক নাৰায়ণ ৰূপে পৃথিৱীত জন্ম দিছিল আৰু তেতিয়াই কৈছিল যে কাতি মাহত বা আঘোণ মাহত পুৰা ষষ্ঠীত তই পৃথিৱীতে স্থাপন হ'বি আৰু দশমীত সেইকাৰণে আমাৰ এই জগত পৃথিৱীখনত কেতিয়াবা কাতি মাহত হয় কেতিয়াবা আঘোণ মাহত। সেইকাৰণে হয় যদি আমাৰ দুৰ্গা পূজাখন আহিন মাহত হয় মাৰ পূজা কাতি মাহত মানে এওঁ এক মাহৰ কাৰণে তেওঁ গুচি যায়। মহাপ্ৰভু গোটেইখিনি কথা কৈছিল, কোৱাৰ পিছত তেওঁ চতুৰ্ভুজী নাৰায়ণ হিচাপে পৃথিৱীত আগমন কৰিছিল। আৰু যদি আমাৰ কাতি মাহত দুৰ্গা পূজা হয় সেই মাৰ পূজা হ'ব আগত। গতিকে ইয়াৰ লগত আৰু এটা অংশ আছে, আমি ইয়াত আমি কি কৈছোঁ, আমি সামিক পূজা কৰি আছোঁ। আমি কিন্তু আমি বলি বিধান কৰা নাই, কিন্তু এওঁৰ মাৰ বলি বিধান কৰিছোঁ। মাৰ বলি লাগে এতিয়া ধৰক আপোনালোকে সামিক পূজা কৰিছে, মই কিন্তু নৱমীৰ দিনা মাছৰ ভক্ত বলি দিম, তেওঁ কিন্তু বলি দিব। গতিকে এওঁ জগতধাত্ৰী নামটো এইকাৰণে হ'ল পৃথিৱীখনক ধৰি ৰাখিব। জগত মানে পৃথিৱী, ধাত্ৰী মানে ধৰি ৰখা, যোনে ধৰি ৰাখিব পাৰে তেওঁ জগতধাত্ৰী। আৰু এওঁৰ মূল নামটো হ'ল দুৰ্গা নৱমী, তেওঁ দুৰ্গা নৱমী, তেওঁ দুৰ্গা নৱমী হিচাপে পৃথিৱীত সৃষ্টি হৈছে, দুৰ্গা নৱমী হিচাপে পৃথিৱীত সৃষ্টি হৈছে। আৰু আমাৰ মনুষ্যগণে তেওঁক আমি দুৰ্গা নৱমী হিচাপে তেওঁ আজিলৈ পূজাখন কৰি আছোঁ। কিন্তু তেওঁৰ মূলত যেনেকৈ আমি দুৰ্গা পূজাৰ ইতিবৃত্ত চাব যাওঁ, কিন্তু তেওঁৰ ঠিক সেই ইতিবৃত্তিটো নাই। যেনেকৈ ধৰক আপোনাৰ যেনেকৈ প্ৰথম আমাৰ পাৰ্বতী শিৱৰ লগত তেওঁৰ কিন্তু নাই, তেওঁ স্বয়ং নাৰায়ণী হৈছে। যদিও আমি দুৰ্গা পূজা কৰোঁ কিন্তু প্ৰতিযোগিতা আধিপত্য কিন্তু এইখন এইখিনিয়ে জানিবলগীয়া।